মই জনাত কোনো এখন ঠাইৰ নাম সলনি হ'ব লাগে বুলি কত কিন্তু দাবী উত্থাপন হোৱা নাই, কত আলোচনাও হোৱা নাই। মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই যোৱাকালি বিভিন্ন ঠাইৰ নাম সলনি হোৱাক লৈ যিখিনি মন্তব্য কৰিছে তাৰ ওপৰত মোৰ এটা কথাই যে মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াক যদি কোনোবাই এপ্লিকেশ্যন কৰিছে নাইবা কোনোবাই যদি অনুৰোধ কৰিছে যে আমাৰ ঠাইৰ নামটো সলনি কৰি দিয়ক, তেতিয়া তেখেতে তেনেকুৱা চিন্তা চৰ্চাৰে কথাখিনি কোৱাত আমাৰ কোনো আপত্তি নাই। কিন্তু অসমৰ ৰাইজৰ পৰা তেনেকুৱা কোনো দাবী কোনোবা আপত্তি নোহোৱাকৈ চৰকাৰী পক্ষই যদি চিন্তা চৰ্চা কৰিছে যে আমি কৰবাৰ নাম সলনি কৰিম, স্থানৰ নাম সলনি কৰিম, ঠাইৰ নাম সলনি কৰিম, তেতিয়া চৰকাৰী পক্ষৰ প্ৰতি আমাৰ এটাই আহ্বান থাকিব, এই মুহূৰ্তত অসমত কৰিবলগীয়া বহুত কামেই আছে। কোভিড-19 জুৰুলা কৰি থৈ যোৱা অৰ্থনৈতিক দিশটো, কোভিড-19 জুৰুলা কৰি অসমৰ ৰাইজক কঁকাল ভাঙি দিয়া যিটো অৱস্থা কৰিছে তাৰ ওপৰত এই চৰকাৰখনে প্ৰথম গুৰুত্ব দিব লাগে। নাই চাওক, অসমত কিছুমান নাম আছে যিবিলাক নাম আমাৰ কিছুমান জনগোষ্ঠীৰ প্ৰতি অতি বিৰোধী। এনেকুৱা নাম আছে কুকুৰ মোটা, সেইটো ভাল নহয়। এনেকুৱা কিছুমান নাম আছে চাৰাপ ভাটি, এনেকুৱাটো ভাল নহয়। আৰু কিছুমান একদম জনগোষ্ঠীসমূহক অপমান কৰি কিছুমান গাঁও আৰু চহৰৰ নাম আছে। সেইবাবে অসমীয়া সংস্কৃতিৰ অনুৰূপ যিবিলাক নাম অসমীয়া মানুহে ভাল পায় তেনেকুৱা নামেৰে আমি নতুনকৈ নামবিলাক নামাকৰণ কৰিব খুজিছোঁ। কিন্তু ইয়াত কোনো জোৰ জবস্তি নাই, চৰকাৰে নকৰে। পৰ্টেল এটা খুলিব, গাঁৱৰ ৰাইজে পুৰণা নামটো দিব আৰু নতুন ৰাইজৰ নামটো ৰাইজে প্ৰস্তাৱ কৰিব। যদি কোনো ৰাইজে প্ৰস্তাৱেই নকৰে তেতিয়া নাম সলনি নহয়, এইটো চৰকাৰে কিবা কোনো নাম এটা জাপি নিদিয়ে। ৰাইজে সভা কৰি নাম এটা দি সেই নামটো পৰ্টেলত তুলিব, DC আকৌ গৈ খবৰ কৰিব যে এইটো নাম আপোনালোকে সৰ্বসন্মতিক্ৰমে দিছে নে নাই, বোলে আমি দিছোঁ, তেতিয়াহে নামটো সলনি হ'ব। এই প্ৰক্ৰিয়াটো মই ভাবিছোঁ যে অহা 7 দিনৰ ভিতৰত আমি পৰ্টেলটো লঞ্চ কৰি দিম। আৰু কিন্তু এইটো কোনো এনেকুৱা নহয় যে কোনোবাই দিবই লাগিব। ধৰক চাৰাপ ভাটি নামটো মইহে বেয়া পাইছোঁ, লোকেল ৰাইজে হয়তো ভালো পাই থাকিব পাৰে। ধৰক কুকুৰ মোটা নামটো মই বেয়া পাইছোঁ, কিন্তু ৰাইজে হয়তো ভাল পাব পাৰে। বহু ৰাইজে হয়তো ঐতিহ্যৰ খাতিৰে নামটো পৰিৱৰ্তন নকৰোঁ বুলিও ক'ব পাৰে, আমাৰ কোনো আপত্তি নাই, খালি ৰাইজৰ আমি মতামত ল'ম। কিন্তু যিবিলাক নাম আমাৰ অলৰেডি ঐতিহ্য বা সংস্কৃতি বা নাম, সেইবিলাক আমি বদলি কৰিব নিদিওঁ।